মই এতিয়া জানিব বিচাৰো এনেকুৱা বহুত ল'ৰা ছোৱালী আছে যাৰ নিজৰ পেৰেণ্টছৰ লগত কিছুমান মতানৈক্য হৈ থাকে ইমোচনেলি তাহাঁতি কানেক্ট হ'ব নোৱাৰে পেৰেণ্টছৰ লগত দুটাই দুটাকে এনিমি বুলি ভাবে বাট কিছুমান ক্ষেত্ৰত যে বাট ইটছ ট্ৰু কি ক'বা বহুত বিলাক ৰিজনছ থাকে গম পাইছা মানে বহুত ৰিজনছ থাকে যিটো কাৰণে ইমোচনেল বণ্ডিংটো ফৰ্ম নহয় যিটো ৱেৰেজ এটা ইমোচনেল বণ্ডিং নহ'লে একো নাই আৰু সেইটো ইট বিকামছ এ ভেৰি মানে লাভ এণ্ড হেট ৰিলেশ্যন বিটুইন দ্য পেৰেণ্ট এণ্ড দ্য চাইল্ড মানে বুজি পাইছা মোৰ আজিও মনত আছে এদিন তুমি মোক কৈছিলা যেতিয়া তোমাৰ চেনেলটো গ্ৰ' হ'ব যেতিয়া তোমাক মানুহে নিজৰ বিজনেছ প্ৰমোট কৰিব কেতিয়াও নিজৰ এমাউণ্টটো ৰিডিউচ নকৰিবা একজেক্টলি মই সেইটো কেতিয়াও নকৰোঁ মানে কিয় নকওঁ কোনো মানুহকে কেতিয়াও বিকজ প্ৰত্যেকটো কামৰে ভেলিউ থাকে তুমি মোক যে এই সময়খিনি দিছা এই সময়খিনিৰ ভেলিউ নাই নেকি চ' তেনেস্থলত মই নিজেও এগৰাকী ট্ৰান্সপেৰেণ্ট ৱমেন ভিতৰখন যেনেকুৱা মোৰ মুখখনো লাহে লাহে বেছি অনেষ্ট হ'বলৈ গৈছোঁ বেছি অনেষ্ট হ'ব শিকিছোঁ মানুহক মুখতে সঁচা কথাটো কৈ দিওঁ ইট মাইট হাৰ্ট আ লট অফ পিপল দেৰ ইজ এ বুক কল কাৰেজ টু বি ডিছলাইকড পঢ়িবা Okay, it takes really a lot of courage to be disliked in a world where people are mostly people pleasing. Lahe lahe, I have started feeling myself to be very lonely. Keneke feel koru moi ekhon biyato jodi jabo bisaro I don't feel like smiling in a fake world. So etia ghotona to enokwa hoise je socialize koribo ulale biya baru jabo ulale mon na jai jabo. You are isolating yourself. Isolation is a trauma response. Okay. ঠিক আছে যেতিয়া আমি আঘাত পাওঁ তেতিয়া আমি কি কৰোঁ লুকাওঁ হয়নে we are emotionally hurt people and sometimes কিছুমান মানুহৰ কাৰণে way of response is very different পডকাষ্টৰ এটা নতুন খণ্ডলৈ মই কৃষ্ণাক্ষী আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পাৰ্ট 2 উইথ জিমলি জিমলিৰ সৈতে আমাৰ এটা পডকাষ্ট আগতে হৈ গৈছিলে মই ইয়াৰে লগত ডেছক্ৰিপশ্যনত আই বাটনত দি দিম লিংকটো চাব আপোনালোকে তাতে আমি বহুতো কথা পাতিছিলোঁ কিছুমান বিভিন্ন ধৰণৰ টপিকছ অৰিয়েণ্টেড চালে আপোনালোকে নিজেই গম পাব চ' আজি এইটো পাৰ্ট 2 তেখেত এগৰাকী লাইফ কোচ গতিকে যোৱাবাৰ যিহেতু আমি টপিক অৰিয়েণ্টেড আছিল এইবাৰৰ পডকাষ্টটো অকণমান বেলেগ কাৰণ এইবাৰ কিছু ক্লেৰিটি মোক লাগে মই নিজে পাৰ্চনেলি কিছুমান প্ৰশ্নৰ নিজৰ জীৱনৰ লগত ঘটিত মই ইয়াতে উত্তৰ বিচাৰি আহিছোঁ এই টেবলখনতে বহি আজি জিমলি মোৰ মুখৰ আগত বহিছে দেখা যাওক আমাৰ মাজত কথোপকথনে কিজানি আপোনালোকক 10জন মানুহক হয়তো সহায় কৰে কিজানি 10 গৰাকী মহিলাই হয়তো মোৰ থ্ৰুদি ক্লেৰিটি পায় নিজৰোতো লাইফত ঘটিত হয় ডে টু ডে লাইফত সমস্যা কিছুমান যিবিলাক হয়তো আনৰিজলভড হৈ আমি কিছুমান মানুহেতো মৰিয়ে যাওঁ জীৱনে হয়তো ত্যাগ হৈ যায় কিন্তু সেই কিছুমান বস্তু আমাৰ কি বুলি কয় পিঠিতে ধৰক থাকি পেলে আনৰিজলভড হৈ থাকি যায় গতিকে বলক বেছি পলম নকৰি জিমলিক আমাৰ মজিয়াত ওয়েলকাম কৰোঁ হাই জিমলি হেল্ল' কি খবৰ ভাল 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 কেনেকুৱা বাকি বঢ়িয়া লাষ্ট পডকাষ্টত আমাৰ ইংৰাজী কোৱা লৈ পেলাই খুবেই এটা মানে চৰ্চা হৈ পৰিছিলে আৰু মই ইনফেক্ট জিমলিক ফোনো কৰিছোঁ মই কি কৰোঁ জিমলি ইমান ইংলিছক লৈ পেলাই প্ৰব্লেম হৈছে তেতিয়া তুমি মোক এষাৰে কথা কৈছিলা কৃষ্ণাক্ষী ইটছ অ'কে শুনিব লগা মানুহ থাকিলে শুনিবই নুশুনিলেতো উপায় নাই তুমি যি মাধ্যমতে কথা নোকোৱা কিয় হয়নে অফক'ৰ্ছ সেইটোৱে হ'ল ন যাৰ শুনিবলগীয়া থাকে তেওঁলোকে শুনিব যাৰ শুনিবলগীয়া নাথাকে মাজত বন্ধ কৰি দিব যাৰ শুনিব লগা থাকে তেওঁলোকে কমপ্লিটলি লাষ্টলৈকে চাব তো মই ইয়াতে জাষ্ট এটা কথা ক'ব বিচাৰোঁ আমি সদায় ভাবোঁ কি নজনাকৈ আমি সদায় আনৰ কথা ডেফিনেটলি আমি ভাবিব লাগে কিন্তু আনৰ কথা ভাবোঁতে নিজৰ কি লাগে আমি সেইটো নজনা হৈ গ'লোঁ so we become people pleasers আৰু মই আকৌ কৈছোঁ I am very sorry if somewhere I have hurt the sentiments of people by speaking in English কিন্তু মই ভাবোঁ কি I express in English better than Assamese তো সেইকাৰণে মই য'ত ভাল পাওঁ সেইটো কাৰণে মই আৰু তোমাৰ ওচৰত যেতিয়া হয় ইটছ আনফিল্টাৰ্ড পডকাষ্ট তাকে আজি যেনেকে আমাৰ একো টপিকে নাই তোমাক মই আহি সুধিছোঁ কি পাতিবা তাকে মই ফোনত অলৰেডি আই ৱাজ ষ্ট্ৰেছড আউট কিবা এটা প্ৰব্লেম চলি আছে সেইটো লৈ পেলাই মই তোমাক কৈছোঁ জিমলি 2 মিনিট বহা মই কথাটো কমপ্লিট কৰি আহোঁ ষ্ট্ৰেছ যে মানুহৰ লাইফৰ মানে কি ক'বা এটা পাৰ্ট এণ্ড পাৰ্চেলেই হৈ গৈছে যাৰ কাৰণে মোৰে বিপিটো হাই ৰ'বা ষ্ট্ৰেছ লৈ এতিয়া চাওক কিছুমান ক্ষেত্ৰত চাব গ'লে আজি মই মোৰ ইউটিউব জাৰ্নিটো প্ৰায় আৰম্ভ কৰিব বিচাৰোঁ ইউটিউব কৰিছোঁ
পডকাষ্ট কৰিছোঁ, বহুত মানুহ এনেকুৱাও মুজিয়াত মাতি আনিছোঁ যাক হয়তো 10টা প্লেটফৰ্মত মানুহে দেখা নাই বা শুনা নাই। প্ৰথমবাৰ হয়তো পডকাষ্ট হিচাপে, ইনফেক্ট তুমিও পডকাষ্ট হিচাপে আমাৰ এই মুজিয়াতে আহি উপস্থিত হৈছিলাহি। গতিকে তেনেস্থলত বহুত মানুহে চেলিব্ৰিটিজ মাতি, জানা মনা মানুহখিনিক মাতি পেলাই নিজৰ চেনেলটো আপগ্ৰেড কৰে বা ভিউজ পায়। মই কিন্তু প্ৰথমতে ভিউজৰ কথা কেতিয়াও ভবা নাছিলোঁ যে মোৰ ইমান ভিউজ লাগিব, কিন্তু কেতিয়াবা জীৱনত নিজৰ কথাতেই যেন মই মাৰ খাইছোঁ, ভিউজৰ পিছত যেন ময়ো দৌৰিছোঁ। আৰু কেতিয়াবা ভিউজ কমিলে ফিল কৰোঁ কি কৰি আছোঁ মই, কিয় ইমান স্বাৰ্থপৰ হৈ পৰিছোঁ বাৰু। তুমি ভাবা জানো তুমি নিজে স্বাৰ্থপৰ বুলি? কিছু ক্ষেত্ৰত আই এম ভেৰি চেল্ফলেছ, বাট কেতিয়াবা ভাবোঁ যে And don't you think that is very much human? yes it is. Yeah, then you don't have to feel guilty about it. Okay. Yata eta kotha ase ki coming back to the whole real part. ঠিক আছে, তুমি যেতিয়া আমি কিবা এটা কাম আৰম্ভ কৰোঁ খুব পাৰ্পাছ ওৰিয়েণ্টেড থাকে, মানে মই এইটো কৰিব বিচাৰোঁ, ইট উইল গিভ মি হেপিনেছ, বা এইটোৱে মানুহক সহায় কৰিব, যিকোনো কথা হ'ব পাৰে। বাট ইভেঞ্চুৱেলি যেতিয়া আমি গ্লেমাৰ বা ফেম পাওঁ, বা তাৰ টেষ্টটো মানুহ হিচাপে ল'বলৈ আমাৰ মন যায়। Yeah. Right? At the same time, there will be a time when it will be very difficult to balance it out. কেতিয়াবা এনেকুৱা হয় কি বেলেগ মানুহে, যেনেকৈ লাষ্ট পডকাষ্টত মই ইংলিছত কোৱাৰ কাৰণে বহুতে বেয়া পাইছিলে, বহুতে কমেণ্ট কৰিছিলে, আৰু তেওঁলোকৰ ভিউজো মই ৰেচপেক্ট কৰোঁ সেই বস্তুটোত, যে তেওঁলোকে চাগে দিগদাৰ পাইছে, whereas কিছুমান মানুহৰ কাৰণে একো প্ৰব্লেম হোৱা নাই, তেওঁলোকে কণ্টেণ্টটোত গুৰুত্ব দিছে, হয়নে? এতিয়া তুমি চাবলৈ গ'লে you will be satisfying a lot of people, at the same time you will be disappointing a lot of people, right? Right? Yeah. So যেতিয়া তুমি satisfy কৰিব দিছা, and this is how nature works. Yes. Right? This is how nature works. যে কেতিয়াবা তুমি satisfy কৰিবা, কেতিয়াবা তুমি disappoint হ'বা. Same thing happens to us. আমি আমাৰ ভিজনটো, যে মই পডকাষ্টটো কিয় কৰিব লাগিছোঁ, সেই ভিজনটো সদায় ইনটেক্ট থাকিব লাগিব। এট দ্য চেম টাইম যেতিয়া তুমি নতুন এটা সেয়া পাইছা, ইউ আৰ নাও দ্য ফেচ অফ মেনি পাব্লিক ইভেণ্টছ, ৰাইট? তো তুমি সেই গ্লেমাৰটো এনজয় কৰিব লগতে মন যায়, কিন্তু তাতে কেতিয়াবা কি হয়, বহুত মানুহে দে বিকাম আনগ্ৰাউণ্ডেড। কাৰণ কেতিয়াবা যেতিয়া তুমি ছাকচেছ পাবা, তেতিয়া তুমি এট দ্য চেম টাইম ক্ৰিটিচিজমো পাবা, এণ্ড ইউ হেভ টু বি ৰেডি ফৰ ইট, ইউ হেভ টু বি অ'কে উইথ দ্য ক্ৰিটিচিজম। Yes. সেই বস্তুটোৱে এফেক্ট নকৰিব বুলি মই কেতিয়াও নকওঁ, এফেক্ট কৰিব, কিন্তু সেই বস্তুটোৱে তোমাক গিলি পেলাব নালাগে। If it is consuming you, then you have to sit alone. You have to talk to somebody. And if that person can resolve your problem, it's fine. Or else you have to go deeper. যে মোক এই বস্তুটো কিয় খাই মাৰিছে, বুজি পাইছা? যদি যেনেকৈ মই ভিউজৰ পিছত কেলে দৌৰিছোঁ নিচিনা তুমি এটা কুৱেশ্যন, বাট এট দ্য চেম টাইম ইউ ফিল দেট ভিউজ আৰ পাৰ্ট অফ মাই লাইফ, দিছ ইজ হাউ মাই চেনেল ৱৰ্কছ, it's a YouTube channel, of course the views will be important, হয়নে? তো ভিউজ যদি ইম্পৰ্টেণ্ট, তেন্তে মোক কিমান সময়ত ভিউজ লাগে? If you are thinking it from a business perspective, then views will definitely matter. Kintu tumi jodi bhabisa ki je nohoy, I just want to do it for fun, for fun, then views will not matter. এতিয়া কুৱেশ্যনটো তোমাৰ ওপৰত, যে তুমি কিহৰ কাৰণে কৰিব বিচাৰিছা, যে would you want to do it for a business purpose, or would you want to do it for the sake of your happiness? If it is for your happiness, then don't go for views. তেতিয়া অৰ্গেনিকেলি ভিউজ বাঢ়িব। আৰু যদি বিজনেছ পাৰ্পছৰ নিচিনা এটা কথা থাকে, হুইচ ইজ ভেৰি মাছ অ'কে, তেতিয়া তুমি কমপ্লিটলি ভিউজৰ কথা তুমি ডেফিনেটলি ভাবিব লাগিব, যে মই ইমান সময়ৰ ভিতৰত মই ইমানখিনি ভিউজ বিচাৰিছোঁ, আৰু অভাৰ নাইটো ভিউজ বঢ়াৰ চান্সেছ বহুত থাকে তেতিয়া। So you have to be clear that do you want your channel to be on a business perspective, or you want it for your happiness? Yes. And that is very personal to you. আৰু যেতিয়া তোমাৰ পাৰ্চনেল হ'ব, you don't have to be afraid. তুমি ভয় খাব নালাগে যে যদি মই আজি বিজনেছ বুলি কৈ দিওঁ মানুহে মোক বেয়া পাব নেকি, কাৰণ মানুহৰ বিজনেছ বা পইচাৰ লগত বহুত সেয়া থাকে। They feel uneasy when saying যে মই পডকাষ্টটোৰ কাৰণে ইমান চাৰ্জ কৰিম।
Yes. ৰাইট মোৰ আজিও মনত আছে এদিন তুমি মোক কৈছিলা যেতিয়া তোমাৰ চেনেলটো গ্ৰ' হ'ব, যেতিয়া তোমাক মানুহে নিজৰ বিজনেছ প্ৰমোট কৰিব, কেতিয়াও নিজৰ এমাউণ্টটো ৰিডিউচ নকৰিবা। একজেক্টলি মই সেইটো কেতিয়াও নকৰোঁ মানে কিয় নকওঁ কোনো মানুহকে কেতিয়াও বিকজ প্ৰত্যেকটো কামৰে ভেলিউ থাকে তুমি মোক যে এই সময়খিনি দিছা এই সময়খিনিৰ ভেলিউ নাই নেকি এক্সেক্টলি এই সময়খিনি দেটছ হোৱাট উই কল এনাৰ্জি এক্সচেঞ্জ মানুহ এজনে আমাৰ লগত কথা পাতিবলৈ কাৰণেও কিবা এটা ক্লেৰিটি পাবলৈ কাৰণেও দে পে আছ য়েছ ঠিক আছে এতিয়া বহুতৰ কাৰণে এটা সময় আছিলে পিপল ফিল গুড আফটাৰ টকিং ৰাইট কিন্তু সেই সময়ছোৱা যে মই তেওঁলোকক ক্লেৰিটি দিবলৈ কাৰণে তেওঁলোকক যে ডিচিশ্যনটো দিবলৈ কাৰণে মই যে দিলোঁ দেটছ ভেলুৱেবল এণ্ড ইটছ ইফ ইউ থিংক ইট ইজ ভেলুৱেবল ফৰ ইউ দেন অনলি আদাৰ্ছ উইল ৰেচপেক্ট ইট এক্সেক্টলি চ' পইচাৰ লগত নিজৰ ভেলিউটো ক'ৰবাত জড়িত হৈ থাকে অফক'ৰ্ছ আৰু একৰ্ডিংলি তুমি চাৰ্জ কৰা এণ্ড সেইকাৰণে মই তোমাক কৈছোঁ আমাৰ বিজনেছবিলাক এনেকুৱা হয় যে লাইফ আই উইল টেল ইউ এবাউট মাই ৱৰ্ক কোচিং বস্তুটো হৈছে যেনেকৈ জিম ট্ৰেইনাৰ এজনে তোমাৰ অফক'ৰ্ছ জিমত বহুত হাৰ্ডৱৰ্ক কৰাব হয়নে চ' ইউ হেভ টু বি মেণ্টেলি প্ৰিপেয়াৰ্ড যে আজি মই হাৰ্ডৱৰ্ক কৰিব মই একদম পূৰা ৱৰ্কআউট কৰিবলৈ ৰেডি ৱৰ্কআউট কৰি বহুতৰ ভাল নালাগে কাৰণ বহুত কষ্ট হয় হয়নে but at the end of 3 months or at the end of 1 year it will show in your personality right hey hard work kini titia iman and the hard work pays off buli je koy he hard work to so when being life coaches bahut manhe prothomote najane ki je amar kotha bilak tita jen lage ketiaba kisuman manuhor okay kisuman manuhor tita jen lage and we have to be okay to be not liked I'm not here to be liked. I'm here to say real things. And real things triggers people. Exactly. ইয়াতে এটা কুৱেশ্যন আহি যায় অনেষ্টি বহুত অনেষ্টি দি পডকাষ্টবোৰ কণ্ডাক্ট কৰোঁ তুমি নিজেই দেখিছা লোক থাক নাই ভিতৰখন যেনেকুৱা মুখখনো সেনেকুৱা কিছুমান মানুহৰ কাৰণে সেইটো ক্ষেত্ৰত লাইক এ ডগ মানে টু বি ফ্ৰেংক কুকুৰৰ ভোক লাগিলে সি গৈ খোৱা লাগে বুলি তোমাৰ ওচৰত আহি ৱেইট কৰিবই টিলডাল আৰু সি খোৱাটো দেখা পালে সি নৰয় সি গৈ এটেক কৰিব খানাটোত চ' সি এটা প্ৰাণী এনেকুৱা যোনে নিজক লুকাই পেলাই এক্টিং কৰিব নাজানে চিমিলাৰলি ময়ো জীৱ জন্তুৰ লগত থাকি থাকি নিজক মোক যদি কোনোবাই কুকুৰ বুলিও কয় আই ডোণ্ট ফিল ashamed of I feel a proud compliment to me they are loyal চ' তেনেস্থলত মই নিজেও এগৰাকী ট্ৰান্সপেৰেণ্ট ৱমেন ভিতৰখন যেনেকুৱা মোৰ মুখখনো লাহে লাহে বেছি অনেষ্ট হ'বলৈ গৈছোঁ বেছি অনেষ্ট হ'ব শিকিছোঁ মানুহক মুখতে সঁচা কথাটো কৈ দিওঁ it might hurt a lot of people বহুত মানুহে মোক আজিকালি বেয়া পায় just because মই মুখত সঁচা কথাটো কওঁ মই পডকাষ্টৰ মুজিয়াত সঁচা কথা কওঁ কাৰণে মানুহে মোক একচেপ্ট কৰিছে they like me behind the camera স্ক্ৰীনৰ ইফালে মোক ভাল পায় but in reality তেওঁলোক যদি মোৰ ওচৰত আহে they might start hating me. There's a book called Courage to be Disliked, Pohiba. Okay. It takes really a lot of courage to be disliked in a world where people are mostly people pleasing. Right? আমি যে যিখন ৱৰ্ল্ডত চাকৰি পাবলৈ কাৰণে তেল মৰা হয় আমুক কৰিবলৈ কাৰণে হেৰি কৰা হয় বাট ইটছ লাইক অনেষ্ট এণ্ড নাথিং বাট অনেষ্ট কানেকশ্যনছ if you are genuine in your work if you are doing work that is giving a lot of value to other people you don't have to people please this is what I genuinely feel aru he kotha to hoise kitiaba ami the way of saying things communication bostu to hoise hosa kotha bahut manuhe koy kintu the way there is a lot about way jeki ami khongot thaku so মোৰ দেউতাই আগতে এটা কথা কৈছিল তই কথাখিনি ঠিকেই কওঁ কিন্তু ইমান খঙত ক because there was a hurt person within me যেতিয়া আমি বুজাব নোৱাৰো কিছুমান বস্তু we don't know how to express তেতিয়া আমি খুব bluntly কথা কিছুমান কওঁ that's why we are hurt in certain aspects of our life right but it can be said in a very unaffected in a very neutral way only when you heal from things. There are so many things. আমাৰ প্ৰত্যেক দিনাই আমাৰ লগত কিবা নহয় সৰু ডাঙৰ ঘটনা হৈ থাকে আৰু সেই বস্তুবিলাক আমাৰ বডিত ষ্ট'ৰ হৈ থাকে মেণ্টেল ইম'চনেল বডিটোত ষ্ট'ৰ হৈ থাকে আৰু সেইটোৱে ৰিয়েকশ্যনছবিলাক ট্ৰিগাৰ কৰে
So সেইকাৰণে যে কেতিয়াবা মই সঁচা কথা কওঁ, yeah, it is true, it's good, it's a very good trait, genuine. But sometimes it can also cut few people. The thing is, it's about way, how you are articulating a conversation, how you are articulating a conversation. আজি পৰা 1.5 বছৰ বা 2 বছৰৰ আগতে মই যেনেকৈ যিখিনি কথা কৈছিলোঁ মানুহক হাৰ্ট কৰাকে, এতিয়া মই যদি চাওঁ সেই বস্তুবিলাকৰ পৰা মই হিল হৈছোঁ। সেই আজি প্ৰত্যেকটো কথাতে যেতিয়া মোৰ আগতে খং উঠি পেলাই মানে সঁচা কথাটোৱে কওঁ, that one sentence striked me a lot. পাপাই যেতিয়া ক'লে যে তই কথাখিনি ঠিকে কওঁ কিন্তু তই ইমান হাৰ্টফুলি কিয় কওঁ? Because I was hurt. Do you have that courage of saying that I was hurt? Yes, I was hurt. Yes. And hurt people will always put their statements in a way that is hurtful to others. Yes, correct. Yeah. We have to heal our own issues. We cannot expect other people to understand that. কিন্তু আমাৰ ইগোইক মাইণ্ডটোৱে এনেকুৱা কয় কি কেলে মই এইটো সঁচা কথা কৈছোঁ কিয় বুজি পোৱা নাই? But it's not about always telling the truth. It's about you being hurt at a level that nobody understands. Are you getting me? I'm getting you. Yeah. It's about the soul connection. যোনটো তুমি আৰু মই একেলগে শ্বেয়াৰ কৰিছোঁ, এতিয়া বৰ্তমান এনাৰ্জি ট্ৰানজেকশ্যন যিটো হৈছে। So এনেকুৱা বহুত কিছুমান কথা থাকে যিখিনি কথাৰ কাৰণে আমাৰ ৰিয়েকশ্যনছবিলাক ইন দ্য ছাৰ্ফেচ এনেকুৱা ধৰণকে ওলাই, which might trigger many people. Of course, you are not here to satisfy a lot of people. But you have to know যে কিহৰ কাৰণে মোৰ suppose তোমাৰ পডকাষ্টটোৱে কিহৰ কাৰণে, what is the purpose of my podcast is something very specific to you. It should be very specific to you. What is the purpose of my podcast to me? What is the purpose of my podcast for people? যদি তোমাৰ সেইটো বহুত specific and you are doing your thing like the way you want, you will not feel answerable to any questions. You will know, Krishnakshi, তোমাৰ ৱেটো তুমি নিজে জানিবা যেতিয়া তুমি তোমাৰ কানেক্টেড হৈ যাবা তোমাৰ পাৰ্পাছটোৰ লগত. If podcast is the medium of your purpose, then you will be always connected. There are ways আমি আমাৰ প্ৰেক্টিছবিলাকত আমি কানেকশ্যন কৰাওঁ, ঠিক আছে? ছাপ'জ মই এটা গ্ৰুপ কণ্টেইনাৰ এটা এতিয়া আৰু বহুত কিবা কিবি চলি আছে তেনেকৈ। ছাপ'জ মোৰ এটা গ্ৰুপ কণ্টেইনাৰ আছে, গ্ৰুপ কণ্টেইনাৰটোত উই আৰ ফ'কাছিং অন পিপল হু আৰ ইন কমিটেড ৰিলেশ্যনশ্বিপ। এটা কমিটেড ৰিলেশ্যনশ্বিপত বহুত লং টাৰ্ম কমিটেড ৰিলেশ্যনশ্বিপ আছে, কিছুমান বিয়া হোৱা মানুহ আছে, বাট নাও দে আৰ ফেচিং এ লট অফ ইছ্যুজ ইন দেয়াৰ অ'ন পাৰ্চনেল লাইফ। দে চামটাইমছ কুৱেশ্যন দ্য ৰিলেশ্যনশ্বিপ। দেৰ ইজ ন' স্পাৰ্ক available in the relationship. It's like only going with the flow, khaise huise, every day they're doing their work, jiban kotaise matro. And so kintu bitore dujon manu happy nohoy, but they're just staying, তেনেকুৱাতে বহুত বিলাক এক্সট্ৰা মেৰিটেল এফেয়াৰ বা এনেকুৱা ধৰণৰ আজিকালি সেয়া কিছুমান দেখা পোৱা যায়। It's not only about extramarital affair. People seek connections outside the marriage. ঠিক আছে? So, how to bring back the spark. So, মই firstতে নিজকে বহুত question কৰিছো that I am a divorced woman. Should I go for this container? I have to connect with the soul of the container. I have to connect. Say more, what is the purpose of me coaching these people? যিখিনি মানুহে এই কণ্টেইনাৰটো জইন কৰিবলৈ ইচ্ছা কৰিছে তেওঁলোকক মই কোনটো চকুৰে চাম? I cannot bring my personal story here. To be very honest. Yeah. I cannot bring কি হ'ল তাতে? What if I am a divorced woman? I can still help people to restore their relationship. Yes. Right? It has nothing to do with your personal story. When you are working, you are just working. You are connected to your purpose. At the end, তোমাৰ purpose, মোৰ purpose টো হৈছে এই যিকেইজন মানুহে এটা গ্ৰুপত আহিছে
want to be held. They just don't want to get separated. তেওঁলোকৰ বিয়া ভাঙাটো নিবিচাৰে, তেওঁলোকে ৰিলেশ্যনশ্বিপটো ভাঙাটো নিবিচাৰে। তেওঁলোকৰ ইণ্টেনশ্যনটো হৈছে they want to reignite the love in their in the relationship. At least they want something in their relationship to get sparked up. Yeah, so he isn't that a beautiful thought? যে আজি মোৰ কাৰণে পাঁচটা কাপলৰ they lived a happily ever after life. Right? তাতে যদি মই মোৰ নিজৰ ফিয়াৰটো মানো, but what if I am a divorced woman? মই কি এয়া কৰিম? No. I still have my own ways of handling them. So I have to get connected with the container even though I have my own personal setbacks. Definitely. Right? So your personal story is very much different to what are you doing? যেনেকে আমি পাৰ্চনেলি আৰু প্ৰফেচনেলি বহুত বেলেগ মানুহ হয়, and you have to accept it. ঘৰত তুমি যেনেকে ছোৱালীজনীক মৰম কৰা, অফক'ৰ্ছ তেনেকে তুমি পডকাষ্টত তেনেকেই দেখাব কেতিয়াবা নোৱাৰিব পাৰা. That will demand a certain level of perfectionism, good perfectionism, at the same time professionalism also. Yes. Right? Even though it is unfiltered, but there will still be a line Of filtered. Which will demand that eventually যদিহে তুমি পডকাষ্টটো এটা এনেকুৱা প্লেটফৰ্মলৈ নিবলৈ বিচাৰিছা যিটো প্লেটফৰ্মত it will be probably internationally recognized. Correct. Understood what I'm trying to say? Yes. Definitely. I'm getting you. So you have to hold a vision that is very big for you. You cannot dream small. তুমি সেইটোৱে সপোন দেখিবলৈ সাহস কৰিব লাগিব, ডাঙৰ সপোন দেখিবলৈ কাৰণে। তাৰ মাজত তোমাৰ বহুত মানুহে কুৱেশ্যন কৰিব, আজিৰ পৰা 5 বছৰ আগতে তুমি যেতিয়া পডকাষ্ট কৰিছিলা তুমিতো এনেকুৱা নাছিলা। No, we evolved, right? মই দেখিছোঁ কিছু ক্ষেত্ৰত 1 মিনিট মই চাওঁ, মোৰ আজি 24,000 আছিলে অলপ আগলৈকে। চ' লেটছ চি কিমান হ'ল। Wow. So finally 25,000. Wow, congratulations. Thank you. বহি থাকোঁতেই হ'ল। But 25,000 subscribers. Yes. বহুতে হাঁহিব। 25,000 মাত্ৰ 1 লাখ হ'ব লাগিছিল। I have heard lot of stuff like this. অলপ আগতে মোক এটা ল'ৰাই মেছেজ কৰিছে, তোমাৰ এমুঠিমান ছাবস্ক্ৰাইবাৰ্ছ, তুমি পডকাষ্টত মাতিছা মিলিয়নছ অফ ছাবস্ক্ৰাইবাৰ এজন ব্যক্তি, তেখেতে তোমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰে বা নকৰে, ইটছ আপ টু হিম, বাট ইউ হেভ জাষ্ট আ ফিউ পিপল উইথ ইউ যোনে তোমাৰ ভিডিঅ' চাই। চ' তোমাৰ ইমান লেবেল মাৰি কথা ক'ব একো নাই যে তেখেতে কিয় মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰা নাই বুলি। আই ৱাজ হাৰ্ড চামৱেৰ। মোৰ কাৰণে 25,000 ছাবস্ক্ৰাইবাৰটোৰ কাৰণেও আই এম গ্ৰেটফুল এনাফ, আই এম থেংকফুল। এইখিনিলৈকে আহিবৰ কাৰণে মই বহুত পাপৰ বেলিব লগা হৈছে। মোৰ বাচ্ছাটো স্কুলত আছে এতিয়া, মোৰ শাহু যাব আনিবৰ কাৰণে। এইখিনি সময়ত আই এম চিটিং ইন ফ্ৰণ্ট অফ ইউ টু মেক দিছ পডকাষ্ট এ ছাকচেছফুল ওৱান। আই হেভ ষ্টৰিজ উইথ মি। মোৰ হাজবেণ্ড ইভিনিং আহি পায় ঘৰলৈ, আহি পোৱাৰ পিছত আই হেভ টু বি আ হাউচৱাইফ এট ডেট মমেণ্ট। মোৰ হাজবেণ্ডে বিচাৰে ইম'চনেলি মই তেখেতৰ কাষত থাকোঁ। মোৰ মাহঁতৰ প্ৰতিও মোৰ দায়িত্ব আছে, মোৰ সন্তানটোক মই পঢ়াব লাগে। এইখিনি সময়ত মোক মিলিয়নছ অফ ছাবস্ক্ৰাইবাৰ নালাগে। সেই 25,000 ছাবস্ক্ৰাইবাৰে মোৰ চাইছে ভিডিঅ'টো, তাৰে 2,000-3,000ও চাইছে, ইট ইজ এনাফ ফৰ মি। You have 25,000 subscribers. Yeah. I have 2,500 people in Instagram. And do you think 2,500 মানুহ যদি মোৰ ঘৰলৈ আজি আহে মোক পঢ়াবলৈ জেগা নহ'ব? Yeah. 25,000 মানুহ যদি তোমাৰ ঘৰলৈ আহে ক'ত ৰাখিবা কৃষ্ণাক্ষী? Can you just imagine? It's not at all about the number. I have worked with the best coaches in the country. মই তোমাক সঁচা কথা কওঁ, তেওঁলোকৰ হাৰ্ডলি ছাবস্ক্ৰাইবাৰ 3,000 আছে। There are people who are working remotely. I follow an author, Janella Flame. ঠিক আছে, তেওঁৰ কিতাপ এখন বিৰাট ভাল কিতাপ, ঠিক আছে, ইটছ এবাউট কানেক্টিং টু আৱাৰ বডিজ। যেতিয়া মই তেওঁৰ কিতাপখন পাবলৈ নাই, বুজি পাইছা, মই US-ৰ পৰা মোৰ ফ্ৰেণ্ড এটাক মংগুৱাইছোঁ কৈ পেলাই। তেওঁ কিতাপখন পাবলৈ কাৰণে মই হাৰ্ড কভাৰ বুক, ঠিক আছে, ইয়াতে নাই, এমেজনত কেতিয়াবা এভেইলেবল থাকে, ইটছ ভেৰি ৰেয়াৰ।
কিতাপখন মই মগুৱাইছোঁ because I have heard so much about the book. মানুহগৰাকীক ইনষ্টাগ্ৰামত মই ফ'ল' কৰিলোঁ. She has, do you know how many followers she has? She is an internationally certified author. She has amazing work. ঠিক আছে? 900 কিমান subscribers. ভাবা. Aren't these people living their life? Yeah. We always run after things which are materialistic. There are so many people doing wonderful work being in remote. And etui more azi actual target ho goise that if you are providing value, people will find you out. You don't have to run after views. You don't have to run after, like fast success, growth, nothing. You know you are doing something that is helping 2,500 people only. Enough. বুজিছা নে কৃষ্ণা কি মই কি ক'ব বিচাৰিছো? Yes. এনেকুৱা বহুত মানুহ থাকে. এতিয়া আমি সদায় ভাবোঁ কি যে ফৰ এক্সাম্পল জয় শেট্টি ইজ আ ভেৰি গুড মটিভেশ্যনেল স্পীকাৰ. তেখেতে যেতিয়া আৰম্ভ কৰিছিল বহুতে নাজানিছিলে. এতিয়া নাও হি ইজ এন ইণ্টাৰনেশ্যনেলি ৰিকগনাইজ অথৰ, হি ইজ এ মটিভেশ্যনেল স্পীকাৰ, কোচ. ঠিক আছে, এনেকুৱা হয়. চবেই জয় শেট্টিক ফ'ল' কৰে. বাট দেন দেৰ আৰ চ' মেনি পিপল হু ৱৰ্ক আণ্ডাৰ কভাৰ, যোনে এজন মানুহৰ লগতে কাম কৰে, অকল বছৰটোত এজন মানুহৰ লগতে কাম কৰিব আৰু সেই মানুহজনক বনাব, অকল এজন. But Jayashree might be working with millions of people. চবৰে দুইজনৰ পাৰ্পাছটো বেলেগ. বুজিছা? এনেকুৱা বহুতখিনি মানুহ থাকে যোনে অকল চেলিব্ৰিটিৰ লগতে কাম কৰিব বা এজন চেলিব্ৰিটিৰ লগতে কাম কৰিব বা এয়া কৰিব. They are not running after views. I'm talking about this. I'm not talking about the audience size here. Okay? Yes. Audience size to আমাক কেতিয়াবা এনেকুৱা হয় যেতিয়া আমি we come into the zone of comparison. যে বেলেগ ইউটিউবাৰ্ছে দেখোন আমুকটো কৰিছে, which is very natural. Jealousy, envy is a very valid emotion. It's a very, very, very valid emotion. But deep down, when you start connecting with yourself, you have to know what is your soul desiring. What is your body desiring? বুজিছা? আমি সেইখিনি কাম কৰাওঁ যিখিনিয়ে তোমাক কি লাগে, সেই বস্তুটো it comes from your body. The feeling gets generated from your body. হাজাৰটা টন্ট, হাজাৰটা ক্ৰিটিচিজমো যদি তেতিয়া কৰি থাকে নহয়, তোমাৰ একো এফেক্ট নহ'ব. বুজিছো. And it's all about healing things from the past, baggages from the past. It can be recent baggages, it can be baggages from the তোমাৰ মাৰ পেটৰ পৰা আহিব পাৰে. It can be baggages from past lives, it can be baggages from your intergenerational line, it can be baggages from your childhood. কি বস্তুৱে তোমাক কেনেকৈ তোমাৰ বেলেগ বেলেগ চাৰ্কামষ্টেঞ্চেছত in your adult life হেৰি কৰি আছে, এফেক্ট কৰি আছে, তুমি গম নোপোৱা. বুজিছা? চ' সেইখিনি তোমাৰ আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে. Yeah. You understand, it is enough. The more you understand about all these things, the more it will start impacting in the work that you are doing. It will show. That is your outward কি বুলি কয় result. তোমাৰ ৰিজাল্টত show কৰিব. You will become a person who is authentic rather than somebody who is In a shield. Yeah, authenticity is expensive. Correct. Yeah. Correct. Authenticity is expensive. Yeah. Authenticity is very expensive. বহুত কথা পাতিলো, ক্লেৰিটিটো পাইছো. কিছুমান বস্তু মানে ধৰা আনৰিজলভড আছিলে. চ' সেনেকুৱা ধৰণৰ কথাখিনি আজি অকণমান হ'লেও আমি ইয়াতে ডিছকাছ কৰাৰ কাৰণে বহুতেই এটা লাইট ফিল হৈছে দেই. জিমলি বহুত থাকে মানুহৰ লাইফৰ বিভিন্ন প্ৰব্লেমছ এণ্ড অল. মই এতিয়া জানিব বিচাৰোঁ, এনেকুৱা বহুত ল'ৰা ছোৱালী আছে যাৰ নিজৰ পেৰেণ্টছৰ লগত কিছুমান মতানৈক্য হৈ থাকে. ইম'চনেলি তাহাঁতি কানেক্ট হ'ব নোৱাৰে পেৰেণ্টছৰ লগত. চাব গ'লে পিতৃ মাতৃ এনেকুৱা এটা বস্তু, স্পেচিয়েলি দ্য মাদাৰ, যাৰ লগত জন্মৰ লগে লগে এটা এটেচমেণ্ট আহি যায়. কিন্তু বহুত ক্ষেত্ৰত ল'ৰা ছোৱালী ডাঙৰ হোৱাৰ লগে লগে এটা ডিটেচমেণ্ট ফিল কৰে. পেৰেণ্টছেও কানেক্ট কৰিব নোৱাৰে, বাচ্ছায়ো নিজৰ পেৰেণ্টছৰ লগত কানেক্ট কৰিব নোৱাৰে, দুটাকে এনিমি বুলি ভাবে. শুনিব বিৰাট বেছি বেয়া শুনিছে,
বাট কিছুমান ক্ষেত্ৰত যে বাট ইটছ ট্ৰু কি ক'ব বহুতবিলাক ৰিজনছ থাকে গম পাইছা মানে বহুত ৰিজনছ থাকে যিটো কাৰণে ইম'চনেল বণ্ডিংটো ফৰ্ম নহয় যিটো ৱেৰেজ এটা ইম'চনেল বণ্ডিং নহ'লে একো নাই যদি পেৰেণ্টছ আৰু বাচ্চাৰ মাজত ইম'চনেল বণ্ডিং এটা নাথাকে the ego will resurface basically egoটো resurface হৈ থাকে আৰু সেইটো and it becomes a very মানে love and hate relation between the parent and the child মানে বুজি পাইছা বাচ্চাটো বহুত কিছুমান সেইখিনি আমি ইনাৰ চাইল্ড থেৰাপি ৱৰ্কত কৰাওঁ ইম'চনেল বণ্ডিং কিছুমান ফৰ্ম নহয় বেলেগ বেলেগ ৰিজনৰ কাৰণে অকণমান ডিপাৰ চেন্সত যদি তুমি বিচাৰিছা মই অকণমান বহলাই ক'ব বিচাৰোঁ ফৰ এক্সাম্পল এগৰাকী মানুহ বিয়া হ'ল ঠিক আছে খুব কম বয়সতে প্ৰবেবলি বিয়া হ'ল এৰেঞ্জ মেৰেজ হৈ পেলাই ঠিক আছে তাৰপিছত তেওঁ যিখন ঘৰলৈ বিয়া হৈছে বিয়া ঘৰত মানে চাগে ল'ৰাজন ডাঙৰ বা কিবা তেনেকুৱা তেওঁলোকক এটা প্ৰেছাৰ আহি আছে যে ফৰ এ বেবী তো মানুহগৰাকী ৰেডি নহয় she is a young woman at the same time husbandৰ লগত সেইটো লেভেলৰ ইম'চনেল কানেকশ্যনটো হোৱা নাই যিটো লেভেলৰ এৰেঞ্জ মেৰেজত অকণমান গেপ এটা কিছুমানৰ থাকে গেপ এটা মানে ইন কমিউনিকেশ্যন গেপ এটা থাকে তো সেইকাৰণে জাষ্ট ফৰ দ্য চেক অফ দ্য ফেমিলি চি কনচিভড কিন্তু মনৰ পৰা কৰা নাই হয়নে মনৰ পৰা কৰা নাই when the baby came to the womb she was having that mindset যে মই এটা ডিউটি কৰিব লাগে কৰিছোঁ মানে বুজি পাইছা that's where you are passing on the energy to the child that I am doing a formality I am a duty I'm doing the baby is not separate from the mother baby to মাকৰ পেটত থাকে তো baby gets that energy the baby starts feeling disconnected from the mother itself right in the womb then how do you expect the baby to have emotional connection when he is born? yes That's womb trauma. Wombৰ পৰা কেতিয়াবা মাকৰ পেটৰ পৰা তেনেকুৱা বিভিন্ন ধৰণৰ ৰিজনছৰ কাৰণে হেয়া হয় ফৰ এক্সাম্পল এটা ঘটনা হৈ গ'ল a couple might have conceived with love এটা বাচ্চা পেটত আছে husband died all of a sudden during pregnancy বহুতৰ হয় তেনেকুৱা হয় the woman starts to hate the baby that তই আহাৰ লগে লগে মোৰ হাজবেণ্ড ঢুকাই গ'ল she doesn't want to deliver the baby she doesn't want কিছুমানৰ হয় তেনেকুৱা বুজি পাইছোঁ traumatic experiences ঠিক আছে the baby gets that energy that I am not loved how will the baby is supposed to form that emotional connection with the mother then yes আমি দেখা পাওঁ বহুত আজিকালি ইন ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ যে এইটো বস্তু দেখুওৱা হয় এই বস্তুটো আগতে আছিলে যেতিয়া তোমাৰ হেয়া নাছিলে যেতিয়া তোমাৰ মেডিকেল ফেচিলিটিজবিলাক যেতিয়া নাছিলে সৰু ল'ৰা ছোৱালীক যেতিয়া ঘৰত ডেলিভাৰ কৰে লগালগ মাকৰ বুকুত দি দিয়া হয় that is because the heartbeat of the mother and the child is same the moment when the baby is out of the mother's womb the baby is in a different world at 9 মাহ এটা পেটত সোমাই থাকে it is the world for the baby yes world to he অকণমানি womb টোৱে হৈ থাকে whatever the mother is feeling the baby is experiencing the same thing in the womb the moment when the baby is out কেতিয়াবা কি হয় মেডিকেল হওক বা হস্পিটেল হওক the baby comes with a lot of diseases কেতিয়াবা বেমাৰ আজাৰো লৈ আহে বা কেতিয়াবা কমপ্লিকেশ্যন কিছুমান লৈ আহে যিটো কাৰণে ইনকিউবেশ্যন চেণ্টাৰত ৰখা হয় তোমাৰ বেবী ৰুমছবিলাকত ৰাখি দিয়া হয় হয়নে which has no fault for anybody কিন্তু 2 দিন বা 3 দিন যেতিয়া বেবিটো আইচোলেশ্যনত থাকে from the mother from the host 9 মাহ যদি এটা বাচ্চা যদি পেটত থকাৰ পিছত 3 দিন বা 2 দিন যদি বেলেগকে থাকিবলগীয়া হয় apart from that is enough of the trauma for the baby to experience emotional disconnection being an adult with the parent সেইকাৰণে এইবিলাক হৈছে সাইকোলজিকেল ৰিজনছ যিটো কাৰণে মই জাষ্ট এটা দুটা এক্সাম্পলছ দিছা বুজিছোঁ
এটা প্ৰেগনেঞ্চিটোত বহুত যেনিবা হেৰি হৈছিলে, বহুত ট্ৰাবল, বহুত কমপ্লিকেশ্যন আছিলে। বেবী ডেলিভাৰী কৰোঁতে মাকে বহুত কষ্ট পালে, খুব কান্দিলে। আৰু শ্বি কিপছ অন ৰিপিটিং ইভেন আফটাৰ দ্য বাৰ্থ শ্বি কিপছ অন, মোক তোক জন্ম দিয়াৰ সময়ত ইমান কষ্ট হৈছিল, ইমান কষ্ট হৈছিল, ইমান এনেকুৱা ধৰণৰ আমি শুনা পাওঁ। তোৰ লগত মই বহুত কষ্ট পাইছোঁ। দ্য চাইল্ড এবজৰ্বছ দেট এনাৰ্জি। কাৰণ আমাৰ সেইটো 7 বছৰ বয়সলৈকে এটা বাচ্চাৰ সেই ইম'চনেল মেচিয়ৰিটিটো নাথাকে। ফৰ দ্য চাইল্ড দ্য পেৰেণ্টছ আৰ দ্য ইউনিভাৰ্ছ, Yes. their world. সেইকাৰণে we really have to be very careful with the child what are we speaking out. তুমি যদি বাচ্চাটোক 1-2 বছৰৰ পৰা যদি সদায় কৈয়ে থাকা যে মই কিন্তু বহুত কষ্ট পালোঁ, তোক পেটত ৰাখি মই বহুত কষ্ট পাইছোঁ, বহুত কষ্ট পালোঁ, you will unconsciously and subconsciously there will be a belief system that I'm a pain for everybody. And যেতিয়া তুমি নিজকে পেইন বুলি ভাবা, তুমি কি কৰিবা? Either you will always give pain to other people or you will be disconnected from other people. You will not be able to connect and have heart-to-heart connections. Yes. Even with your parents. Yeah. Forget other people. সেইকাৰণে মানুহবিলাক অকলশৰীয়া. They keep on searching for that connection, that emotional depth. They keep on searching. প্ৰত্যেকটো মানুহ অকলশৰীয়া নিচিনা হৈ থাকে. Every nervous system is filled with trauma. এনেকুৱা ধৰণৰ traumas. Not necessary সদায় womb-ৰ পৰাই থাকিব বুলি. Intergenerational থাকিব পাৰে. ফেমিলিত কিবা প্ৰব্লেম আছিলে, সেইটো আহিব পাৰে বাচ্চালে. Past lives-ৰ পৰা আহিব পাৰে. Yeah. And sometimes our soul, এইটো মই spiritual perspective পৰা, আমাৰ soulটোৱে এটা womb choose কৰে. মই এই ঘৰখনত জন্ম ল'ব বিচাৰোঁ. The soul will bring a lot of karmic baggages. Okay, the lot of karmic baggages that needs to be resolved in this lifetime. If not, the soul will take another birth. If you have not resolved your karmic baggages in this lifetime, next life what akko tumi ekei khini hoy, it will keep on repeating, the circle will keep on repeating, problems ahi thakibo until and unless you don't learn. The ultimate goal is detachment. Ultimate, সেইকাৰণে বহুত মানুহ আজিকালি spirituality আহে. Spirituality is the only medium through which detachments happen. আৰু a lot of work on yourself, mental, emotional work on yourself. এতিয়া কিছুমান ক্ষেত্ৰত আজি মই নিজে ৰিলেট কৰিব পাৰিছোঁ. ধৰা মই আজিকালি, আগতে মই বিয়া বাৰু খাই মানুহৰ গেডাৰিংছত গৈ খুব এনজয় কৰিছিলোঁ. আজিকালি পডকাষ্টৰ মজিয়াত যেতিয়া মই তোমাৰ সৈতে কথা পাতি আছোঁ, ভাল লাগিছে. প্ৰফেশ্যনেলি আই এম স্পিকিং উইথ ইউ. কিছুমান পাৰ্চনেল কথা আমাৰ ছল্ভ হৈছে, ইয়াতে আই এম গেটিং ক্লেৰিটি, হয়নে? কিন্তু লাহে লাহে আই হেভ ষ্টাৰ্টেড ফিলিং মাইছেল্ফ টু বি ভেৰি লোনলি. কেনেকৈ ফিল কৰোঁ? মই এখন বিয়াটো যদি যাব বিচাৰোঁ, আই ডোণ্ট ফিল লাইক স্মাইলিং ইন আ ফেক ৱৰ্ল্ড. আই চি পিপল উইথ ফেকিজম, মানে মই মিছা মানুহজন কোন, সঁচা মানুহজন কোন, মই পটককৈ অনুভৱ কৰোঁ. মই বিলিভ কৰোঁ এই বস্তুটো যে আই ডোণ্ট ন' হাউ, বাট মেডিটেশ্যনৰ মে বি থ্ৰু দি মই অকণমান মানুহক পটককৈ বুজি পোৱা হৈছোঁ, কোন ভাল কোন বেয়া, এণ্ড আই কাট দেম আউট অফ মাই লাইফ. চ' এতিয়া ঘটনাটো এনেকুৱা হৈছে যে ছ'চিয়েলাইজ কৰিব ওলালে, বিয়া বাৰুত যাব ওলালে মন নাযায় যাব, মানুহ লগ পাব মন নাযায়. হোৱাটছ দ্য ৰং, মানে কি হৈ আছে এই বস্তুখিনি? You are isolating yourself. Isolation is a trauma response. Okay. ঠিক আছে, যেতিয়া আমি আঘাত পাওঁ তেতিয়া আমি কি কৰোঁ? লুকাওঁ. We are emotionally hurt people, and sometimes কিছুমান মানুহৰ কাৰণে way of response is very different. মই আগৰ পডকাষ্টত কৈছিলোঁ ফ্ৰিজ, ফন, ফাইট মেকানিজমৰ কথা. আইচলেশ্যন হৈছে ফ্ৰিজ মেকানিজমৰ আণ্ডাৰতে আহে, য'ত তুমি আইচলেট কৰি ৰাখা. You are not being able to connect on a deeper note because you don't feel safe. Yes. Don't feel safe. You feel ununderstood. Something has happened in your life যিটো কাৰণে তোমাৰ এনেকুৱা লাগিছে কি চাগে মোৰ এইটো আকৌ হ'বনে, so let me keep myself safe and let me not connect with people. It's like your body doesn't feel safe. Maybe. Okay, your body might feel different level of tightness
আমি সেইটো ফিল কৰোঁ অকল তুমিয়ে নহয় কৃষ্ণাক্ষী লেট মি টেল ইউ মোৰ যেতিয়া ট্ৰমাটো হৈছিল মানে লাইক আফটাৰ মাই ডিভৰ্চ ট্ৰমা আই ইউজ টু ফিল দ্য ছেইম থিং বিকজ আই ইউজ টু আইচলেট মাই চেল্ফ এণ্ড চামটাইমছ ইট ইজ ভেৰি ডিফিকাল্ট ফৰ মি টু এক্সপ্ৰেছ হোৱাট আই এম ফিলিং বাট ইট হেজ টু লিভ ইয়ৰ বডি সেইকাৰণে আমি এনেকুৱা ধৰণৰ কিছুমান এতিয়া ৰিচেণ্ট মই এটা ৱৰ্কশ্বপত এটেণ্ড কৰিলোঁ য'ত আমাৰ বডিৰ পৰা ট্ৰমা কিছুমান ৰিলিজ হ'ব লাগিব এজ এ উইমেন আমি কিমান এবজৰ্ভ কৰোঁ তুমি ভাবিব নোৱাৰা কিমান এবজৰ্ভ কৰি থাকোঁ কিমান উই এবজৰ্ভ শ্বেম পটকে তুমি কিবা এটা কথা তোমাক কোনোবাই যেতিয়া তুমি প্ৰিপেয়াৰ্ড নাছিলা তুমি লাজ দিলে তোমাক জনিবা ইউ টুক ইট পাৰ্চনেলি আৰু যেতিয়া তুমি পাৰ্চনেলি লৈ ল'লা ইটছ ষ্টেড ইন ইয়ৰ বডি সেইটোৱে তোমাক সেই তোমাক শান্তিত থাকিব নিদিয়ে তুমি বেলেগ এটা ছ'চিয়েল গেডাৰিঙত গৈছা ইউ আৰ চিইং দ্য অলমষ্ট চিমিলাৰ পিপল ইয়ৰ বডি উইল অট'মেটিকেলি টাইটেন কাৰণ কি হৈছে আগৰ ট্ৰমাটো ৰিজল্ভ হোৱা নাই চ' আইচলেট কৰা হয় বহুত মানুহে আইচলেশ্যনত থাকে ডেটছ ৱাই ইটছ ফিলছ ভেৰি ডিফিকাল্ট ডিপ ডাউন ইউল ফিল চ' লোনলি অ'কে তোমাৰ এনেকুৱা লাগিব ইমান হেপী এনভাইৰনমেণ্ট এটাত মই কানেক্ট কৰিব পৰা নাই আই এম ফিলিং চ' বেড মই তোমাক লিটাৰেলি কৈছোঁ আই ৱেণ্ট টু এ ভেৰি ক্ল'জ ফ্ৰেণ্ডছ ৱেডিং I was unable to connect with my childhood friends. Came home and I cried my heart out. I'm literally saying that. Episode I had to heal from those. So, kyo connect korbo para nai? Sometimes what other people are not thinking anything, but it's only us. Eoloke common bhaba nai? Tene tumi nijoke kyo isolate kori rakhibo lage? So, আমি কিছুমান বস্তু আমি বহুত থটছ বহুত ধৰণৰ অকল ট্ৰমাই বুলিয়ে নহয় বহুত বিলিফ চিষ্টেমবিলাক আমি নিজৰ we make it ours whereas it is not even ours okay whereas it is not even ours আমাৰ নহয় হেবিলাক আমি আমাৰ বুলি ভাবি we are not even enjoying the current we are not present where are we either in the past stuck in the past or always calculating কাল কি হ'ব আমুকটো কি হ'ব ইটো you are not here. So what will happen to your body? It will shut down. It will not be able to connect. You're not present. মই এতিয়া বহুতখিনি women issues লগত কাম কৰোঁ like বিশেষকৈ মাইকী মানুহৰ কি হয় PCOS problems এই পডকাষ্টৰ মাধ্যমে মই মানে একচুৱেলি বুজাব বিচাৰিছোঁ যে PCOS problems বা কেতিয়াবা আমাৰ লোৱাৰ হিপ ৰিজনত অ'কে বহুত ফেটছ একুমুলেট হৈ যায় right বহুত ফেট একুমুলেট মোৰ হৈছে ৰিচেণ্টলি আজি 2 মান্থছৰ পৰা is where we store the highest traumas that's where we store shame you won't believe মই আজি 2 মাহ 3 মাহ আগৰ পৰা মই ভাবিছোঁ what's happening যে মোৰ লোৱাৰ প্ৰপৰ্চনটো বেছিকে হেভি হৈছে এনেকুৱা নাছিলে you have to release it আৰু সেইখিনি আমি কৰাওঁ এতিয়া মই ৰিচেণ্টলি আৰু অলপমান ৱৰ্কশ্বপ আনিম মই খবৰ দিম তোমালোকক তেনেকৈ বহুত সেয়াখিনি সেই ৱৰ্কশ্বপবিলাকত ইটছ বেচিকেলি you will going to release a lot of things from your body যেতিয়া তোমাৰ সেইখিনি গুচি যায় নহয় তুমি খালী হৈ যোৱা ইটছ ক্লিয়াৰিং যেনেকৈ আমি ঘৰটোত যেতিয়া বহুত আমি ঘৰ এটা নতুনকৈ ছাপ'জ কিনিছোঁ নতুনকৈ ঘৰটো কিনাৰ পিছত ন আমাৰ ইটো ল'ব মন যায় সিটো ল'ব মন যায় অলপ দিনৰ পিছত চাবা ইটছ অল ক্ৰাউডেড নতুন ফাৰ্নিচাৰ আনিছা এতিয়া আগৰ ফাৰ্নিচাৰখিনি ক'ত either you make adjustment or you have to throw it out or something right so what do you need to do if you want something clean you have to completely clear it পুৰা ৰুমটো খালী কৰিব লাগিব নতুন ঘৰত যদি তুমি পুৰণা ফাৰ্নিচাৰ ভৰাইছা ইট উইল লুক বেড তো তুমি যদি ভাবিছা মই বহুত মিনিমাম বস্তু ৰাখিম যেতিয়া মিনিমাম বস্তু ৰাখা তেতিয়া কি হয় তোমাৰ গোটেই বস্তুটোৰ কাৰণে ইউ কেন ব্ৰিড ছেইম থিং ইজ হেপেন্স টু আৱাৰ বডিজ ইফ আৱাৰ বডিজ ষ্ট'ৰ এ লট অফ থিংছ ইউ উইল বি আনএবল টু ব্ৰিড দেৰ ইজ ন' স্পেচ ইন ইয়ৰ বডি পটককৈ ভাগৰ লাগিব ফেটিক হ'ব ঠিক আছে এণ্ড দেৰ মাইট বি ডিফাৰেণ্ট চিমটমছ ফৰ ডিফাৰেণ্ট পিপল ঠিক আছে বহুত পটকৈ ইৰিটেশ্যন আহি যাব খং উঠি যাব দেৰ ইজ ন' স্পেচ ইউ উইল নট এলাউ ইয়ৰ চেল্ফ অলছ' টু টেক ৰেষ্ট চামটাইমছ so when trauma release happens তেতিয়া তোমাৰ ডিফাৰেণ্ট ফৰ্মছত যেতিয়া বহুত ভাগৰ লাগিব তুমি শুবা 2-3 দিন শুবা কেতিয়াবা এনেকুৱা মন যাব কি যে মোৰ পডকাষ্ট আছিলে মই বাট ইউ উইল টেক ইয়ৰ টাইম এণ্ড কৃষ্ণাক্ষী যেনেকৈ মানুহ এজন
বেমাৰ হোৱাৰ পিছত ডক্টৰ প্ৰেছক্ৰাইবছ ৰেষ্ট বিকজ কিয় সেই মানুহজন ৰিকভাৰীত আছে same thing happens here our bodies demands a lot of rest we are women at the end we do not have to work like men women has to get back to their own feminine essence and you can work like a female not like a male Yeah. yes But most of the time we work like men. that is because we have been programmed and conditioned যে জীয়াই থাকিবলৈ কাৰণে you have to Yeah. right? Why do we have to? So, বহুতখিনি কথা থাকে মাইকী মানুহ এগৰাকীৰ কাৰণে লাইক women have তুমি যদি আজি mythology চোৱা women were like respected as goddesses. Goddesses never used to work hard. They knew their worth. They know their presence is enough. Their blessings are enough. If you do not feel like a goddess from within, then there is something that you need to look deeper. You cannot be you cannot be a masculine person. Just because you can, you should not be. বুজিছা নে বস্তুটো তো আমি বহুতবিলাক masculine approach ৰাখোঁ বহুতবিলাকে যিবিলাকে আমাক deeper connections বিলাক form কৰিবলৈ দিগদাৰ তোমাৰ যদি approachটো mental approachটো খুব masculine হয় how are you going to connect with a man opposite gender even you will not be able to connect with your own gender Exactly. So it's important যে আমি আমাৰ আইডেন্টিটিটো লগত ৰাখি লাইফত আগবাঢ়ো it's about that's also true it's about connecting with the women inside you the women inside you have gone through different phases from a child to a teenager from a child to a teenager কি হৈছিল teenager পৰা তুমি graduation কৰিলা জনিবা ঠিক আছে you are a young girl তাৰ পিছত তুমি বিয়া হলা a woman goes through major transitional stages in her life বাচ্চা জন্ম দিছা ঠিক আছে ডাঙৰ কৰিছা you have to play different roles at the same time we are also educated people তুমি নিজকে establish কৰিব বিচাৰা you would also want so it makes us think যে I have to work harder to get money I have to provide to my child right but in that aspect the woman forgets her originality her body gets tired mentally বহুত কিছুমান মানুহ strong through willpower but body gives up সেইকাৰণে body keeps on taking a lot of things সেইকাৰণে weight issues বাঢ়ি যায় stress eating কৰা হয় you don't know what you like যেটি খাই থকা হয় munching যেটি খাই yeah it's suddenly like it's everybody almost everybody we are not mindful about what are we giving so we are not connected to our body parts we are not connected now how to get connected keneke so there are different practices through which you get connected first of all one small exercise in this podcast only how do you feel while touching yourself হেদিনাখন আমি এটা workshop কৰিছো so when I was touching different parts of my body এনেকে touch কৰিছো নহয় when you are present and you are touching your body will our bodies are very very intelligent very very intelligent beings I will not even call her creator her okay so it has our own wisdom my body has my own wisdom rather than my mind that's gut is considered as the second brain apart from the brain that gut মানে মই আপোনালোকক ক'ব বিচাৰিছো আমাৰ য'ত ডাইজেষ্টিভ চিষ্টেমটো য'ত খোৱা বোৱা হ'লে আমাৰ পেটত যিখিনি বস্তুৱে মানে আমাক হজম শক্তিটো সহায় কৰে পেটছৰ অসুখ যেতিয়া হয় প্ৰায়ভাগে সো gut is not well বুলি কয় gut সো সেই বস্তুটোকে gut কোৱা যায় মই অসমীয়াত কৈ দিছো
সো যেতিয়া আমাৰ গাট হেল্থটো ঠিক নাথাকে আমাৰ বডিটোৰ লগত আমাৰ কানেকশ্যনটো হেৰাই থাকে তোমাৰ বডিটোৰ বিভিন্ন ধৰণৰ প্ৰচেছৰ থ্ৰু দি গৈ আছে মানে গম পাইছা তুমি যেতিয়া তাক দি আছা যে তাই ল'ব পৰা নাই কিন্তু ইটছ ট্ৰাইং টু কমিউনিকেট উইথ ইউ at the same time so it is trying to communicate with you at the same time you are not being able to listen কাৰণ তুমি ইমান মাইণ্ডত আছা we always think from the mind right আমি সদায় মাইণ্ডৰ পৰা ভাবো ও মোৰ পডকাষ্টত এটো কৰিবলৈ আছে ইটো ইজন মানুহ that's mind that's your mind that's like our minds are always strategic which is also necessary but at the same time our body to ki korise ekana ami disconnected hoi thaku jodio our body to e bahut kotha koy ami nukhunu nubuju we bury the trauma we bury things that will happen to us okay somebody misbehaved with you in school somebody touched you in a inappropriate way tumi ghor le ahi bhoy khai pele jani ba ghor jani nokola kotha tu do you know your body will keep the score it will always keep it you know how that will show up in the form of defense later so touching your every part মানে প্রতিটো অঙ্গ তুমি যেটা সুই সোয়ানিজ হাতে দি and you have to be very present at that time no phones nothing take a say you are just sitting with yourself self care is a beautiful method through which you get connected with our body okay so when you are actually nourishing your body it is very necessary for women as well as for men ঠিক আছে যে আমি যেতিয়া self care ত যাও ঠিক আছে তেতিয়া we touch our different body parts women feel very disconnected to touch their touch their internal parts very disconnected we are not connected so when you touch what is the response your body is trying to say what is the response so towards a woman that means you are disconnected you're feeling a withdrawal hat khon atrai dibo mon goise kiba tenko moi jodi yat suisu mon nijoke what is the response do I get what if I touch here what is the response do I get okay so he bostu bilak tumi nije observe korbe lagib if your body is rejecting you that means tumi nije janibo lage why am I rejecting mure to hoy you know he bostu bilak amar body bilake body store hoi thake it has to be removed আমি ক্লিয়াৰ নকৰো যেনেকে পুৰণা বস্তু আমি ক্লিয়াৰ নকৰো আমি ঘৰটাত বস্তু হুমুৱাই থাকো until and unless there is no space so where is the space in your body ইমান আমি ষ্টৰেজ আমাৰ ব্ৰেইনত ইমান ষ্টৰেজ আমাৰ মাইণ্ডত বহুত অকল মাইণ্ডৰ পৰাই কাম কৰি থাকিলে your body will suffer সেইকাৰণে হয় womenৰ ইস্যু কথাটো যে কৈছিলো PCOS problem is majorly psychological when you are storing a lot of things in your body it is getting inside the uterus yeah in your lower hips your belly will be fatter so there are different ways movement is a way dancing is another way through which you remove trauma from your body okay movement it doesn't have to make sense to anybody it can be any type of dance tumi je ekdom birat dhuniya gracefully dance korbe lagbo boli kono kotha nai it can be any dance but it just need to go out it just need to release tar mane nije bhal poa kam to korile hoyto release hoy especially movement yeah a lot of therapeutic practices are there so bahute beleg diye ami somatics korao somatics is intentionally releasing trauma from the body through movement how is this movement done it can be through breath it can be through exercises amar beleg exercises thake depending on one person to another jar logot jenekwa fit hoy if trauma is ami ekhon questionnaire diu jar logot jenekwa dhoroner kisuman symptoms thake he hisabot teolokok dia hoy yeah correct আজি কেবা দিনৰ পৰা মই নিজে শেয়াৰ কৰিব বিচাৰিছো জিম কৰি আছো আজি হোল প্ৰায় সমা I'm not able to get মানে into a very fit position বহুত মিস কৈছে because I'm not enjoying that phase are you enjoying gym no
then don't do it. Direct no. And don't do it. Why are you forcing yourself to thin down? Wait, here, do something that makes you happy. How about dancing with your child? Exactly, that was great. But তাৰ মাজত মই ক'ব বিচাৰো যেতিয়া জুম্বা কৰি আছিলো, that was one of the best moment of my life. Why aren't you allowing Zumba in your life? Because Zumba is a fun learning. You have to connect with the dance. Yeah. I told you, it doesn't have to make sense. Gym might not be for you. কিন্তু আমি কেনেকে ফোর্স কৰিছো? আমুকে গৈছে এনেকে কৰিলে জিমত কিনাই. This pressurizing thing. You are taking someone else's thought and making it yours, whereas your body is demanding else. তুমি জানা কিন্তু. মই নিজেই গম পাই আছো মোৰ বডিয়ে বাৰে বাৰে কৈছে go to the Zumba, but Zumba তো বহুত দূৰত গুচি গ'ল মোৰ ফিটনেছ ট্ৰেইনাৰছত. So you can get, see, if you want something, there are multiple ways to do Zumba. Why don't you join an online class? Yeah, online is good, but সেইটোত এটা প্ৰব্লেম যে তোমাৰ বাচ্চা থাকে ঘৰত. The house might be a small one, so there are so many obligations. But তুমি যেতিয়া free minded এটা হেনেকুৱা ষ্টুডিঅ'ত কৰা, where you তোমাৰ ফোন নাই হাতত, তোমাৰ সন্তান নাই ওচৰত, তোমাৰ হাজবেণ্ড নাই to see you and judge you. Krishnakshi, this is about you. Yeah. Can you just keep everyone aside? I know these are important planets of your life. Yeah. Husband, child, home, podcast, amuk tamuk. Eta nohole nohobo. But one dedicated hour to only yourself is what I'm talking about. Okol eghanta. Aur he eghanta to Zumba probably is a very important. আৰু সেইটো কাৰণে যদি তুমি ড্ৰাইভ কৰি পেলাই যাবলগীয়া হয় তেতিয়া তুমি যাবা. Yeah, I have to do it. Yes. বহুত কথা পাতিলো আজি চাগে মোৰ থ্ৰু দি বহুত মানুহ কানেক্ট টু হ'ল. ইচ্ছা আছে যে আৰু যাওক দীঘল, বাট ইট কাণ্ট এলাউ নকৰে. 1.5 hour is already done. বহুত ভাল লাগিল জিমলি, আৰু পাৰ্ট 3 আমি ওলাব লাগিব বিকজ ইউ আৰ লাইক মাই stress pill, anti-stress pill. Anti-stress pill. So সঁচাকে বহুত ভাল লাগিল জিমলি. নাজানো, I don't know মানুহে কি ভাবিছে কি হৈছে, but I am able to connect to you. Yeah. আৰু তোমাৰ কথাত মানে rationalism আছে. You don't judge, but you speak rationally. আৰু সেইটো বস্তুত মই connected feel কৰোঁ. আৰু তুমি কৈ থাকোঁতে I was somewhere imagining myself. সেইদিনালৈকে I was someone else. But আজি maybe 2 months of time, someone else again back to that traumatized person. So we keep on piling trauma. Hetu karne koiso release is very necessary. He karne it is very necessary to give yourself intentional breaks unapologetically. Ar tar karne jodi duta podcast jodi cancel koribologe hoy, it is very okay. Yes. You have to know you are doing your work and you can take break. যেনেকে আজি তোমাৰ লগত মই ইন্টেনশনালি পডকাষ্ট কৰিছো. দিস ইজ এন intentional podcast. বিকজ মই এইটো উইকত এটাও মোৰ পডকাষ্ট কৰিব মন নাই মানে নাই. সো এই উইকটো মোৰ এডিটৰো নাই, হি ইজ আউট অফ গুৱাহাটী, প্লাছ মোৰ নিজৰ আই ডোন্ট নো, মোৰ জাষ্ট এনেই ভৰি তুলি বহি মানে নিজৰ কথাকে ভাবি থাকিব মন গৈছে. মন নাই, আই ডোন্ট নো ৱাই. বাট আজি এই ছেশ্যনটো কৰিব মোৰ মন আছিল. চ' মই এইটোৱে কৰিছোঁ, আৰু এইটো উইকলে একোৱেই ৰখা নাই. বহুত মানুহে মেছেজেছ কৰি আছে, when are we planning the podcast? ফোন কৰি কৈছে কেতিয়া ওলাব আমাৰ পডকাষ্টটো. বাট মোক বিশ্বাস কৰে এটা ফোন কলো উঠাব মন নাই. Fine, you can take your own time. যেতিয়া তুমি ফিল কৰিবা, কেতিয়াবা এনেকুৱা হয় পেণ্ডিং কাম একে লেঠাৰি এসপ্তাহত হৈ যায়, কেতিয়াবা you will feel like sleeping for the whole day. And I think that is very much necessary to listen to what your body is demanding. এসপ্তাহ যদি কণ্টিনিউয়াছলি তুমি কাম কৰিছা, our bodies are, once you get connected to your own body, let me tell you, your body is a very cranky being. Very cranky, very demanding. যেনেকে মোক এতিয়া জুম্বা কৰিব ডিমাণ্ড কৰি আছে, পাৰা নাই তাক মই ৰিজলভ কৰোঁ. আজি তুমি কোৱাৰ পিছত ক্লেৰিটি পালো যে কিমান ফূৰ্তি পাইছে চাগে. আজি ইভিনিং মই সঁচাই কৈছো, মই 5টা বজাত মই শুভমক ফোন কৰিম, জু ৰোডত তাৰ ষ্টুডিঅ'ত মই যাম, গৈ মই পাগলৰ নিচিনাকে নাচি আহিম. বিকজ আই ৱান্ট ডেট ইন মাই লাইফ. আই ৱাজ হেপী যেতিয়া মই জুম্বা কৰিছিলো. মই ধুনীয়াকে ৱেইট লুজ কৰিছিলো. আই লুক গুড. আই লুক 10 times younger than I am. I felt good specially. আৰু সেই ফিল গুড কৰিবলৈ আজি মই যাবই লাগিব, বিকজ আই গট ক্লেৰিটি ফ্ৰম ইউ. And I hope তোমাৰ লাইফ কোচৰ যিটো জাৰ্নি,
তুমি যাতে এনেকেই মানুহক ক্লেৰিটি দি যোৱা জিমলি, আৰু আমাৰ পডকাষ্টত আহি মাজে মাজে ক্লেৰিটি দিয়া যাতে মানুহক চ' আপোনালোকেও কানেক্ট কৰিব পাৰিব জিমলিৰ সৈতে। মই নিশ্চয় ডেছক্ৰিপশ্যনত তোমাৰ গোটেই ডিটেইলছ দি দিম, মানুহে ফোন কৰি মোৰ নামটো ক'লে কথা পাতিবা নিশ্চয়। লাষ্ট টাইম বহুতখিনি কলছ পাইছিলো, তেনেকে বহুতে মোক কণ্টেক্ট কৰিছিলে। এণ্ড আই থিংক এইবাৰো মানুহৰ কিমান আনৰিজলভড প্ৰব্লেমছ আছে, হয়তো শ্বেয়াৰ কৰিবলৈ এটা আউটলেট লাগে। আজি আই জাষ্ট লিচন টু ইউ, আই ৱান্টেড টু লিচন টু ইউ অনলি। চ' মই মাজত না কথা কৈছো না কিবা, বিকজ মই শুনি শুনি নিজকে ভাবিছো যে অ'কে এনেকুৱা হৈছে, আই গট ক্লেৰিটি। So that is the main thing, আৰু সেইটোৱে মোটিভ আছিলে, পাৰ্পাছ আছিলে আজি পডকাষ্টটোত, এণ্ড আই থিংক পাৰ্পাছটো ফুলফিল হ'ল। থেংক ইউ থ্যাংক ইউ so much. থেংক ইউ so much। জনাব কেনেকুৱা লাগিলে।